মই এই কৃষকটোৰ মাতৃ লক্ষ্মী। মাতৃ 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 তোক শাসন কৰাৰ উদ্দেশ্য মহান সৌন্দৰ্য মাতৃ অলপ দিনতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব। প্ৰলয় চাৰিওফালে পানী, কেৱল পানী। মাতৃ পুত্ৰ এই চাৰিওফালে যদি পানীলেই পানী হয় তেন্তে আমি জীয়াই থাকিম কিনা মাতৃ? অসম্ভৱ মাতৃ, অসম্ভৱ মাতৃ। মই তোক বৰ দিছো, তই জয় স্থল আকাশ পাতাল এই সকলোকে মুক্তভাৱে বিচৰণ কৰিব পাৰিবি। তোক প্ৰভু বিষ্ণুৰ সুদৰ্শন চক্ৰ, মহাদেৱৰ ত্ৰিশূলেও মৃত্যু খটাব নোৱাৰে। তোৰ সৰ্বশৰীৰময়, তোৰ সৰ্বশৰীৰময় বৰ্তমানী কৰি দিলো। এতিয়া তই মোৰ আদেশ মতে কাম কৰি যাব লাগে। কোন পুত্ৰ? অলপ দিনতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব। চাৰিওফালে পানী, কেৱল পানী থাকিব। বেদ বেদাংগ কৃষ্টি সভ্যতা সকলোবোৰ পানীৰ তলত থাকিব আৰু সেইবোৰ নষ্ট হোৱাৰ আগতে তই সকলোবোৰ সংগ্ৰহ কৰিব লাগে। ঋষি মুনিসকলে যাগ যজ্ঞ কৰিবলৈ বেদ বেদাংগ একোৱেই নাথাকিব আৰু মহাপ্ৰলয় শেষ হলে তাৰ পিছৰ পঞ্চত দশবোৰে নিজৰ সভ্যতা বিস্তাৰ কৰিব পাৰিব। তেতিয়া তহঁতে দেৱতাতকৈও শ্ৰেষ্ঠ আসন ল'ব পাৰিবি। পুত্ৰ মোৰ পৰিচয় কি হ'ব? এই নামেৰে জন্মত হবে মই মোৰ ডিঙিৰ হাড়ৰ পৰা তোক কৰিলো স্বাগতম আৰু তোৰ মুখমণ্ডল দেখিবলৈ মোৰ মুখমণ্ডল দেখিবলৈ তোৰ মুখমণ্ডল দেখিবলৈ ঘোঁৰাৰ দৰে
শেষে তোৰ নাম হব মোর নাম হব মোর নাম হব তোৰ নাম হব মোর নাম হব মোর নাম কি হব মাতৃ অ তোৰ নাম হব হয়দৈত্য হয় দৈত্য হয় দৈত্য অ হয়দৈত্য নামে তই জনাজাত হবি যা এতিয়া ধুমুহাৰ দৰে নিজ কৰ্তব্যত অগ্ৰসৰ মাতৃ পুত্ৰ মোক তুমি অমরত্ববর করা প্রধান পুত্ৰ মাতৃ মোৰ অমৰত্ব বৰ দিয়াত ক্ষমতা নাই মাতৃ তথাপিও মই যে শিৱৰ কৰিলো প্ৰদান হয়। শিৱৰ অমৰত্ব বৰৰ নিচিনা স্বৰ্গ পুত্ৰ পাতালত কোনো বীৰেই তোক মৃত্যু ঘটাব নোৱাৰে মাতৃ মোর আৰু এটা বড় ভুল প্রয়োজন পুত্ৰ এই ব্যক্ত বংশাবৃদ্ধির কারণে এগৰাকী সুন্দরী রমণীর অতিকে প্রয়োজন মাতৃ তই ঠিকেই কৈছ তেন্তে শুন পুত্ৰ মাতৃ এই পৃথিৱীৰ ভিতৰত এই পৃথিবীর ভিতৰত হয় ব্ৰহ্মাৰ কন্যা সৰস্বতী অ পুত্ৰ হয়। এই পৃথিৱীৰ ভিতৰত ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান হয়। জ্ঞানী মানি ৰূপৱতী নাৰী অন্য কোনো নাই মাতৃ গতিকে চলে বলে কিম্বা কৌশলে কৰি তই সৰস্বতীক বিবাহ কৰিগৈ পুত্ৰ মাতৃ। চলে বলে কিম্বা কৌশলে কৰি তই সৰস্বতীক বিবাহ কৰিগৈ মাতৃ পুত্ৰ মাতৃ চলে বলে কিম্বা কৌশলে কৰি তই হয় সৰস্বতীক হয় সৰস্বতীক বিবাহ কৰিগৈ মাতৃ। পুত্ৰ ব্রহ্মার কন্যা সরস্বতী ঈশ্বর ব্রহ্মার প্রহরে সৃষ্টিকর্তা ব্রাহ্মণ ভয় দত্ত স্বর্গর দেবতা মত্যর মানবে পাতালয় বাহুকে ঘূৰিব লাগিব ঘূৰিব লাগিব ঘূৰিব লাগিব মই দেখিব জগতে মূল্য বিষয় এই দানৱৰ হত্যা কৰ্তা ভয়দৈত্যৰ শক্তিৰে বিৰক্ত পৰাক্ৰম